বিভিন্ন সময়ত বিভিন্ন প্ৰত্যাহ্বান আহিব। এনে প্ৰত্যাহ্বান আমি আগতো দেখা পাইছিলোঁ, কিন্তু শেষতীয়াকৈ এই তিনি বছৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়াই মুখ্যমন্ত্ৰী হৈছে, তাৰ দায়িত্ব লৈছে, তিনি বছৰ আমি বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ আৰু প্ৰত্যেকটা প্ৰত্যাহ্বান আমি ৰাইজৰ পক্ষত থাকি আমি সদায় সমাধান কৰি গৈ আছিলোঁ। এইটো এটা আমাৰ প্ৰত্যাহ্বান। এই সময়ত ডিঙ্গ কাণ্ড, ইয়াৰ পিছতে তেজপুৰ, ইয়াৰ পিছতে লখিমপুৰ কাণ্ড, বিভিন্ন ঠাইত এনেধৰণৰ ঘটনাবোৰ ঘটি আছে। ইয়াৰ লৈ পেলাই আজি এটা এটা চেঞ্চিটিভ এটা বিষয় এটা চলি আছে। ইয়াৰ মাজত আমাৰ ৰাইজ খুবেই সহযোগিতা কৰি আছে আৰু আইন হাতত লোৱা নাই। মৰেল পুলিচিং আমি কোনো কৰিব নালাগে। সন্দেহযুক্ত নাগৰিকক আমি যদি দেখোঁ আৰু কিবা যদি ভুল কোনোবা ব্যক্তিয়ে কৰিছে, কোনোবা পক্ষই কৰিছে, আমি তৎক্ষণাতভাৱে অসম পুলিচক জনাব লাগে। অসম পুলিচৰ ওপৰত আমাৰ আস্থা বিশ্বাস আমাক থাকিব লাগে আৰু পুলিচৰ ওপৰত আমাৰ আস্থা বিশ্বাস আমি হেৰুৱাই দিব নালাগে। সেইকাৰণে মৰেল পুলিচিং যিটো কোনোবাই এতিয়া মোৰ মৈনিত বুলি নহয়, অসমতে বিভিন্ন প্ৰান্তত মানে আইন হাতত ল'বলৈ এটা প্ৰৱণতা আহিছে ক'ৰবাত ক'ৰবাত জেগাত। কোনোবাই কাণত ধৰাইছে, কোনোবাই বুকুত ধৰিছে, কোনোবাই দোকান বন্ধ কৰাইছে, সেইটো হ'ব নালাগে। মই জনাত কিবা ভুল দেখিছে লগে লগে পুলিচক জনাব লাগে, আমাৰ চৰকাৰ প্ৰতিনিধিক জনাব লাগে, সংবাদ মাধ্যমক জনাব লাগে। আমি নিশ্চয় এইসমূহ চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিম, উৰ্ধতম কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণ কৰিম আৰু সমাধানৰ পদক্ষেপ আমি গ্ৰহণ কৰিম। চক, ঘটনাটো মই এতিয়াও ভালধৰণে আৰু বুজিবলৈ চেষ্টা কৰি আছো, কাৰণ ঘটনাটো মই ভালধৰণে আৰু বিতংভাৱে নুবুজি এই সন্দৰ্ভত মই মত দিব বিচৰা নাই। বিভিন্ন সময়ত বিভিন্ন প্ৰত্যাহ্বান আহিব। এনে প্ৰত্যাহ্বান আমি আগতো দেখা পাইছিলোঁ, কিন্তু শেষতীয়াকৈ এই তিনি বছৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়াই মুখ্যমন্ত্ৰী হৈছে, তাৰ দায়িত্ব লৈছে, তিনি বছৰ আমি বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ আৰু প্ৰত্যেকটা প্ৰত্যাহ্বান আমি ৰাইজৰ পক্ষত থাকি আমি সদায় সমাধান কৰি গৈ আছিলোঁ। এইটো এটা আমাৰ প্ৰত্যাহ্বান। এই সময়ত ডিঙ্গ কাণ্ড, ইয়াৰ পিছতে তেজপুৰ, ইয়াৰ পিছতে লখিমপুৰ কাণ্ড, বিভিন্ন ঠাইত এনেধৰণৰ ঘটনাবোৰ ঘটি আছে। ইয়াৰ লৈ পেলাই আজি এটা এটা চেঞ্চিটিভ এটা বিষয় এটা চলি আছে। ইয়াৰ মাজত আমাৰ ৰাইজ খুবেই সহযোগিতা কৰি আছে আৰু আইন হাতত লোৱা নাই। মৰেল পুলিচিং আমি কোনো কৰিব নালাগে। সন্দেহযুক্ত নাগৰিকক আমি যদি দেখোঁ আৰু কিবা যদি ভুল কোনোবা ব্যক্তিয়ে কৰিছে, কোনোবা পক্ষই কৰিছে, আমি তৎক্ষণাতভাৱে অসম পুলিচক জনাব লাগে। অসম পুলিচৰ ওপৰত আমাৰ আস্থা বিশ্বাস আমাক থাকিব লাগে আৰু পুলিচৰ ওপৰত আমাৰ আস্থা বিশ্বাস আমি হেৰুৱাই দিব নালাগে। সেইকাৰণে মৰেল পুলিচিং যিটো কোনোবাই এতিয়া মোৰ মৈনিত বুলি নহয়, অসমতে বিভিন্ন প্ৰান্তত মানে আইন হাতত ল'বলৈ এটা প্ৰৱণতা আহিছে ক'ৰবাত ক'ৰবাত জেগাত। কোনোবাই কাণত ধৰাইছে, কোনোবাই বুকুত ধৰিছে, কোনোবাই দোকান বন্ধ কৰাইছে, সেইটো হ'ব নালাগে। মই জনাত কিবা ভুল দেখিছে লগে লগে পুলিচক জনাব লাগে, আমাৰ চৰকাৰৰ প্ৰতিনিধিক জনাব লাগে, সংবাদ মাধ্যমক জনাব লাগে। আমি নিশ্চয় এইসমূহ চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিম, উৰ্ধতম কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণ কৰিম আৰু সমাধানৰ পদক্ষেপ আমি গ্ৰহণ কৰিম। চক, ঘটনাটো মই এতিয়াও ভালধৰণে আৰু বুজিবলৈ চেষ্টা কৰি আছো, কাৰণ ঘটনাটো মই ভালধৰণে আৰু বিতংভাৱে নুবুজি এই সন্দৰ্ভত মই মত দিব বিচৰা নাই।